ইউডিএফৰে মিত্ৰতাৰ শর্ত কংগ্ৰেছৰ মুখ্যমন্ত্রী আহিব লাগিব ৰাজীৱ ভৱনলৈ মুখ্যমন্ত্ৰীয়ে দিব লাগিব মিত্ৰতাৰ দিক নিৰ্দেশনা বন্ধ কোঠাত ৰকিবুলৰ লগত কি আলোচনা কৰিব আজমলে কংগ্ৰেছ ইউডিএফৰ মিত্ৰতা অসমৰ ৰাজনীতিৰ এটা অসমাপ্ত অধ্যায় নিৰ্বাচনৰ পূৰ্বে দুয়োটা দলৰ নেতাই শূন্যত গদা ঘূৰাই ইজনে আনজনৰ বিৰুদ্ধে হুংকাৰ দি নিৰ্বাচন আহিলেই সলনি হয় সকলো নীতি লগে লগে কংগ্ৰেছ ইউডিএফ হয় ভাই ভাই কিন্তু এইবাৰ কংগ্ৰেছ সেনৰ এজাত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিৰ সুবিধা নিদিয়াৰ পণ লৈ এইবাৰ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই আগতীয়াকৈ ঘোষণা কৰিছে ইউডিএফ কংগ্ৰেছৰ নহয় মিত্ৰতা কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই এই ঘোষণা কৰাৰ সমান্তৰালকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই শুকুৰবাৰে ঘোষণা কৰিছে ইউডিএফৰে মিত্ৰতা কৰিবলৈ হলে ৰাজীৱ ভৱনলৈ আহিব লাগিব মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰিহে হ'ব মিত্ৰতা আমি যদি ইউডিএফৰ সৈতে কালিলৈ কিবা কাৰণত নিৰ্বাচনী কৌশল ৰচনা কৰিবলগীয়া হয় তেতিয়াহ'লে আমি আজমললৈকে সৈতে নাপালোঁ তেতিয়া আমি ৰাজীৱ ভৱনলৈ অসমৰ মুখ্যমন্ত্ৰীবোৰক মাতিব লাগিব যে আহক আমি ইউডিএফৰ লগত এলায়েন্সৰ কথা পাতিব বিচাৰিছোঁ আপুনি আমাক লাইনটো বুজাই দিয়ক ভূপেন বৰাই এই কথা কৈ ইউডিএফ আৰু বিজেপিৰ গোপন বুজাবুজিৰ কথা ৰাজহুৱা কৰি দল দুটাক খোলঠেকত পেলাবলৈ চেষ্টা কৰাৰ সময়ত কংগ্ৰেছৰ সন্মুখত বিপদ ধুবুৰী সন্দৰ্ভত ৰকিবুলৰ সৈতে বন্ধ কোঠাতেই আলোচনা কৰিব আজমলে বদৰুদ্দিন ৰকিবুলৰ আছে ঘৰুৱা সম্পৰ্ক মইতো কৈছোঁ ৰকিবুল হাছান মোৰ গুৰু ভাতৃ মোৰ ফেমিলি মেম্বাৰ এই হিচাপে যদি সি আহে ভালেই হ'ব দৰ্জা বন্ধ কৰি দুইজনে কুস্তি কৰিম আৰু এইটো পলিটিক্সতো নাথাকে পলিটিক্স আগ বস্তু এইটো আলগ বস্তু পলিটিকে ভাই ভাইৰ বিৰুদ্ধে লড়তে পাৰে আমাৰ মহাৰাষ্ট্ৰত আছিল এক মতলব স্বামী এক তৰফ আৰু বিবি এক তৰফ ডেইলি লৈ আছে ৰাতি আহি একেলগে এক বিস্তাৰ হৈ আছে সেইটোও চলি আছে চলিছিল এটা টাইমত এতিয়া ৰাজ্যৰ ভোটাৰৰ চিন্তা কৰাৰ সময় কোন কাৰ আপোন কোন কাৰ পৰ অৱশ্যে এটা কথা নিশ্চিত কংগ্ৰেছ আৰু বিজেপি উভয়ৰেই ৰাজনীতিৰ কেন্দ্ৰ এতিয়া আজমল আজমলৰ গাত ভেজা দিয়েই এতিয়া যেন ৰাজপাত দখলৰ যুঁজত নামিছে দুয়োটা দল ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত